যি ব্ৰহ্মৰ স্বচ্ছতাৰ ওপৰত ক'ব লাগিছে। স্বচ্ছতা মানে নিকা বুলি কোৱা হয়, যে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ স্বচ্ছতাৰ প্ৰতিনিধিত্ব কৰে। যে ভাৰতবৰ্ষৰ এখন স্বচ্ছতা স্বচ্ছ ভাৰত গঢ়াৰ ক্ষেত্ৰত মহাত্মা গান্ধীয়ে যি সপোন দেখিছিল, সেই সপোন নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সকাৰ কৰাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ আঁচনি তৈয়াৰ কৰিছিল, ফলত য'তে ত'তে জাবৰ জোঁথৰ মলমূত্ৰ বা নলা নৰ্দমাত জমা হৈ থকা বিভিন্ন আৱৰ্জনাবিলাক নিৰাময়ৰ বাবে বিভিন্ন ধৰণৰ আঁচনি বা স্বচ্ছতাৰ বাবে সকলোকে এৱাৰনেছ কেম্পেইন কৰিছিল। আৰু স্বচ্ছতা মানে আমাৰ নিজৰ দেহটো স্বচ্ছতা কৰিব লাগিব, সমাজখন স্বচ্ছ কৰাৰ আগত দেহটো, নিজৰ শৰীৰটো, মনটো স্বচ্ছ কৰিব লাগিছে, পৰিয়ালৰ প্ৰত্যেকজন সদস্য স্বচ্ছ হ'ব লাগিব, দেশখনৰ প্ৰত্যেকজন ব্যক্তি সচেতন হ'ব লাগিব, পৰিয়ালৰ পিছত চুবুৰীটো, চুবুৰীটোৰ পিছত সমাজৰ পিছত দেশখন, ৰাজ্যখন, আমি সকলো সচেতন হৈ এটা অবিৰত প্ৰক্ৰিয়া হিচাপে আমি আগবাঢ়িব লাগিব। স্বচ্ছতা আমি হ'বলৈ হ'লে পলিথিনমুক্ত, যে প্ৰদূষণমুক্ত সমাজ, যে দেশৰ বিভিন্ন ধৰণৰ দুৰ্নীতি আদি স্বচ্ছ হ'ব লাগিব, যে প্ৰদূষণ, যে পলিথিন য'তে ত'তে পেলাব নালাগিব, এইবিলাক স্বচ্ছতাই বিশেষভাৱে ভূমিকা গ্ৰহণ কৰে। যে আমাৰ ৰাজ্যখনত স্বচ্ছতাৰ দিশত বিভিন্ন ধৰণৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে, তাৰ ফলত আমি ৰাস্তা পদূলি ঘৰ দুৱাৰ আদি স্বচ্ছ কৰি ৰখাৰ ক্ষেত্ৰত লেট্ৰিন আদি চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি গ্ৰহণ কৰিছে, অনাময় ব্যৱস্থা আনিছে। আৰু স্বচ্ছতাৰ বাবে আমি প্ৰকৃতিখন এতিয়া সুন্দৰ প্ৰকৃতি গঢ়াৰ ক্ষেত্ৰত স্বচ্ছতাই বিশেষ ভূমিকা গ্ৰহণ কৰিছে। য'তে ত'তে জাবৰ জোঁথৰ পেলাব নালাগে, থু কেঁকা পেলাব নালাগে। আমি প্ৰত্যেকজন ব্যক্তিয়ে, শিক্ষিত ব্যক্তিয়ে তাৰ ওপৰত সচেতন হ'ব লাগিব, যে আমাৰ এয়াৰ পলিউশ্যন, ছইল পলিউশ্যন, অইল পলিউশ্যন আদি প্ৰাকৃতিক পৰিৱেশখনৰ ভাৰসাম্যতা ৰক্ষাৰ বাবে স্বচ্ছতা নিতান্ত প্ৰয়োজন। স্বচ্ছতা সমাজ গঢ়িবৰ বাবে শিক্ষিত সমাজে আগবাঢ়ি আহিব লাগিব, গছপুলি ৰোপণ কৰিব লাগিব। ধন্যবাদ।